নমস্কাৰ সুপারফাস্ট 38 মই অংকিতা বিটিসিত আজি প্ৰথম পৰ্যায়ৰ প্ৰচাৰৰ সামৰণি বাক্সাৰ বাগানপাৰাত বিজেপিৰ ব্যাপক প্ৰচাৰ উত্তৰ বৰহিৰাল গাঁৱত বিজেপিৰ নিৰ্বাচনী সভা অংশ ললে শিল্পী যতীন বৰাক সীমান্ত শেখৰ দিলীপ হৈকিয়া জয়ন্ত মল্লবৰুৱা আদিৰ অংশগ্ৰহণ ভেৰগাঁৱত বিপিএফ প্ৰাৰ্থী নেৰ্চন বড়ো বাইক ৰেলী বৃহৎ সংখ্যক সমৰ্থকৰে বাইক ৰেলী বড়োৰ সমষ্টিটোত বিপিএফৰ বিজয় নিশ্চিত বুলি মন্তব্য নেৰ্চনৰ আগন্তুক নিৰ্বাচনত অসম নিশেষ হ'ব বিজেপি বিজেপিয়ে ওচৰ চাপিবই নোৱাৰে বিপিএফৰ চিৰাঙৰ আমগুৰিত বিজেপিক কটাক্ষ চন্দন ব্ৰহ্মৰ বিজেপি প্ৰাৰ্থী জেমছ বসুমতাৰী হৈ প্ৰচাৰ চলাইছিল ব্ৰহ্মই গৰেশ্বৰত হিমন্ত বিশ্ব শৰ্মাৰ পদযাত্ৰা কালি সন্ধিয়া হিমন্তৰ পদযাত্ৰাৰে ব্যাপক প্ৰচাৰ বিজেপি প্ৰাৰ্থী গজেন বড়োৰ সমৰ্থনত প্ৰচাৰ পদযাত্ৰাত অংশ ললে মন্ত্ৰী ভৱেশ কলিতাই 5,000+ লোকৰ উপস্থিতিত হিমন্তৰ ভাষণ হাগ্ৰামৰ মহিলাৰীৰ বিৰুদ্ধে ব্যাপক দুৰ্নীতিৰ অভিযোগ গুৱাহাটী উচ্চ ন্যায়ালয়ত সম্পন্ন প্ৰথম শুনানি পি আই এলৰ ভিত্তিত উচ্চ ন্যায়ালয়ত হ'ল শুনানি এম জি এন ৰেগাৰ আঁচনিত 457 কোটি দুৰ্নীতিৰ অভিযোগ তদন্ত বিচাৰি দাখিল কৰা হৈছে আবেদন 3 কয়লা মাফিয়া সাম্ৰাজ্যত আয়কৰ অভিযান নবীন সিংহাল সত্যনাৰায়ণ আগৰৱালা পংকজ চৌধুৰীৰ ঘৰত অভিযান গুৱাহাটী ডিগবৈ আৰু মাৰ্ঘেৰিটান মাৰাথন অভিযান নবীন সিংহালৰ বেলতলাৰ কাৰ্যালয়ত অভিযান বেলতলাৰ ইউনিক প্লাজাৰ কাৰ্যালয়ত আয়কৰ অভিযান অট্টালিকাটোৰ তৃতীয় মহলাত আছে সিংহালৰ কাৰ্যালয় কয়লা ট্ৰেন্সপৰ্ট ব্যৱসায়টো জড়িত আছিল সিংহাল ডিগবৈৰ সত্যনাৰায়ণ আগৰৱালাৰ বাসগৃহটো অভিযান আয়কৰ বিভাগে জব্দ কৰে 3,40,00,000 টকাৰ নগদ ধন মাৰ্ঘেৰিটাৰ পংকজ চৌধুৰীৰ ঘৰটো কয়লা মাফিয়া নবীন সিংহালৰ বাসগৃহত অভিযান নিশাৰে পৰা আয়কৰ বিভাগৰ মাৰাথন অভিযান দিল্লীৰ পৰা আজি উপস্থিত হৈছে নবীন সিংহাল আয়কৰ বিভাগৰ লোকে লৈ গ'ল সিংহালক মাৰাথন জেৰা চলোৱা হ'ব বিতৰ্কিত ব্যৱসায়ীজনক পবিতৰ অভয়াৰণ্যত গঁড়ৰ মৃত্যু অভয়াৰণ্যখনৰ টুপলুং বন শিবিৰ এলেকাত উদ্ধাৰ গঁড়ৰ মৃতদেহ চলিত সপ্তাহত 3টাকৈ গঁড়ৰ মৃত্যুৱে চিন্তিত কৰি তুলিছে প্ৰকৃতিপ্ৰেমীক বৰ্তমানলৈ কি কাৰণত গঁড়ৰ মৃত্যু হৈছে অভয়াৰণ্য কৰ্তৃপক্ষই মুখ খোলাৰ পৰা বিৰত থাকে লাহৰিঘাটৰ ধূপগুৰিত নিশা পথ দুৰ্ঘটনা থিতাতে নিহত বাইক আৰোহী এজন নিহত কাঠনি পলাশগুৰিৰ ৰাজীৱ ডেকা পথৰ দাঁতিত গছত খুন্দা মাৰি মৃত্যু হয় যুৱকজনৰ আমিনগাঁৱত চলিছে ব্যাপক পাহাৰ খনন আজ্ঞাথুৰী পাহাৰ ধ্বংস কৰি চলিছে বেদখল কামৰূপৰ উপায়ুক্ত কাৰ্যালয়ৰ সমীপতে বেদখল অনা অসমীয়াৰ হাতত বিক্ৰী হৈছে বেদখল কৰা ভূমি বিজেপি নেতাৰ দ্বাৰা পাহাৰৰ ভূমি দখলৰ অভিযোগ গোৱালপাৰাৰ শিমলিটোলাত বন্যহস্ত্ৰীৰ তাণ্ডৱ হাতীৰ জাকে নষ্ট কৰিছে ধান খেতি ৰবৰ খেতি পাচলি কল খেতিৰো ক্ষতিসাধন নিশা ওলাই আহিল হাতীৰ বৃহৎ জাক হাতীৰ আতংকত বিনিদ্ৰজনী গঞাৰ নলবাৰী বেলচৰত যুৱতীক অপহৰণ কলেজৰ পৰা অহাৰ পথত যুৱতীক অপহৰণ ৰবীন বেজবৰুৱা নামৰ লোকজনৰ বিৰুদ্ধে অভিযোগ নিচাযুক্ত দ্ৰব্য সেৱন কৰাই অপহৰণৰ অভিযোগ বেলচৰ থানাত পৰিয়ালে দাখিল কৰিছে এজাহাৰ ৰঙিয়াৰ উলুবাৰীত বি টি আৰ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছ এ আই ডি এফৰ যৌথ নিৰ্বাচনী প্ৰচাৰ ৰমেশ বড়োৰ সমৰ্থনত প্ৰচাৰ অভিযান বড়ো গোৰেশ্বৰ পৰিষদীয় সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰিপুণ বৰা বদৰুদ্দিন আজমলৰ প্ৰচাৰ অভিযান তিনিচুকীয়াৰ গুইজানৰ নতুন গাঁৱত উত্তপ্ত পৰিস্থিতি বাঘজানৰ কাণ্ডৰ ক্ষতিপূৰণ বিচাৰি নতুন গাঁও গুইজানবাসীয়ে পুৱাৰে পৰা কৰিছিল প্ৰতিবাদ প্ৰতিবাদকাৰীক ছত্ৰভংগ দিবলৈ প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীৰ লাঠিচালনা আৰু কন্দুৱা গেছ প্ৰয়োগ বহু প্ৰতিবাদকাৰী আহত আৰক্ষীৰ লাঠিচালনাত শিৱসাগৰৰ খাটপাৰাত মাজনিশা ভয়ংকৰ অগ্নিকাণ্ড ভস্মীভূত হ'ল 5খন দোকান 3টা বাসগৃহ 3টা চিলিণ্ডাৰ বিস্ফোৰিত হোৱাত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয় এখন বাইকৰ লগতে বহু সামগ্ৰী ভস্মীভূত প্ৰায় 20,00,000 টকাৰ সামগ্ৰী ভস্মীভূত অগ্নিদগ্ধ হৈ আহত হয় শংকৰ গগৈ নামৰ লোকজন 2 ঘণ্টা যোৱাৰ প্ৰচেষ্টাৰ অন্তত জুই নিৰ্বাপন নিশা ওৰাঙত সংঘটিত নিৰ্বাচনী হিংসা গণ সুৰক্ষা পাৰ্টীৰ কৰ্মীৰ বাহনলৈ গুলী বাইকত অহা 2 দুৰ্বৃত্তই গুলীওৱাৰ অভিযোগ ক্ষতিগ্ৰস্ত হৈছে AS02T5544 নামৰ বাহনখন যোৰহাটৰ উন্নয়ন প্ৰাধিকৰণ ভূমি কেলেংকাৰী কঠোৰ স্থিতি যোৰহাটৰ উপায়ুক্ত গঠন কৰিলে তদন্ত কমিটি 30 দিনৰ ভিতৰত তদন্ত প্ৰতিবেদন দাখিলৰ নিৰ্দেশ উপায়ুক্ত সিদ্ধান্তক আদৰণি জনাইছে যোৰহাটবাসীয়ে বৰাকত উপস্থিত কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং শিলচৰ বিমানবন্দৰত সিঙক ব্যাপক আদৰণি হাইলাকান্দি আৰু কৰিমগঞ্জলৈ ৰাওনা সিং কাইলৈ শিলচৰতো অংশ ল'ব এখন সভাত কংগ্ৰেছৰ নেতাকৰ্মী আদৰিলে জিতেন্দ্ৰ সিঙক তামোলপুৰত নিশা মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য ৰাজু বিশ্বাস নামৰ যুৱকজনৰ মৃতদেহ উদ্ধাৰ বন্ধু জেহেৰুলৰ সৈতে ফুৰিব আহিছিল ৰাজু বিশ্বাস বাইকৰ পৰা নামোতে মৃত্যু হোৱা বুলি মন্তব্য জেহেৰুলৰ মন্তব্য সৃষ্টি কৰিছে ৰহস্যৰ
Bahir Hurot Jogot Zinibo Kusa Egraki Zuo Hilpi, Sotir No Pomua Gar Egraki Zuo Hilpi Nam Dipsuti Vora, Bahibadok Dipok Horma, Arukikur Kumar Bharali Rusor Bahir Prokikan Grohon Kuribule Goi, Egraki Zuo Hilpi, Egorua Okubita Babe, Adhate Tiakorisil Prokikon, Jarbabe, Bahibadano Putti Akristo Anan Konkon Hikuku, Bahir Porastristo, Hur Hikwad Biosto Egraki Zuo Hilpi. করিমগঞ্জিলা রাটাবাড়ি সমষ্টিৰ প্ৰাক্তন বিজেপি বিধায়ক শম্ভু সিং মল্লা আৰু এআইইউডিএফৰ প্ৰাক্তন জিলা সভাপতি আব্দুল মালিক চৌধুৰী তেওঁক দলবল লৈ দেওবাৰে জিতেন্দ্ৰ সিং দলীয় কৰ্মী সভাত কংগ্ৰেছ দলত যোগদান কৰিব বুলি সংবাদমেল যোগে জনায় করিমগঞ্জৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক পংকজ বৰাই ISL-ত বিজয়ৰ লক্ষ্যৰে আজি SC ইষ্ট বেংগলৰ বিৰুদ্ধে খেলপথাৰত অৱতীৰ্ণ হ'ব নৰ্থ ইষ্ট ইউনাইটেড সন্ধিয়া 7:30 বজাত তিলক ময়দান ষ্টেডিয়ামত ISL-ৰ নতুন দল SC ইষ্ট বেংগলৰ মুখামুখি হ'ব নৰ্থ ইষ্ট ইউনাইটেড চলিত ISL-ত বৰ্তমানলৈকে নৰ্থ ইষ্ট ইউনাইটেড অপৰাজয় হৈ আছে পৰীক্ষামূলকভাৱে কোভিড প্ৰতিষেধক লোৱাৰ পাছতো কোভিড পজিটিভ চিনাক্ত হ'ল হাৰিয়ানাৰ গৃহমন্ত্ৰী অনিল ৱিজ শনিবাৰে পুৱা গৃহমন্ত্ৰী ৱিজে টুইট যোগে তেওঁ কোভিড পজিটিভ চিনাক্ত হোৱাৰ কথা সদৰি কৰিছে 20 নৱেম্বৰত হাৰিয়ানাৰ গৃহমন্ত্ৰীগৰাকীয়ে ভাৰত বায়'টেকে পৰীক্ষা চলাই থকা কোভাক্সিন প্ৰতিষেধকৰ তৃতীয় পৰ্যায়ৰ পৰীক্ষাৰ অংশ হিচাপে এপালি প্ৰতিষেধক গ্ৰহণ কৰিছিল তেওঁ নিজকে কোভিড প্ৰতিষেধক গ্ৰহণ কৰা ৰাজ্যখনৰ প্ৰথমজন স্বেচ্ছাসেৱক বুলিও দাবী কৰিছিল শিৱসাগৰত অনুষ্ঠিত হ'ব অসম জাতীয় পৰিষদৰ প্ৰথম জাতীয় অভিৱৰ্তন চলিত মাহৰ 16 তাৰিখৰ পৰা দুদিনীয়াকৈ শিৱসাগৰৰ নাট্য মন্দিৰ আৰু বৰ্ডিং খেলপথাৰ অনুষ্ঠিত হ'ব এই অভিৱৰ্তন এই অভিৱৰ্তনতে গঠন হ'ব পৰিষদৰ পূৰ্ণাংগ সমিতি এই অভিৱৰ্তনতে আছুৰ পৰা অব্যাহতি লোৱাৰ লুৰিণজ্যোতি গগৈয়ে অসম জাতীয় পৰিষদত যোগদান কৰাৰ সম্ভাৱনা আছে শিৱসাগৰত আজি এই কথা প্ৰকাশ কৰিলে পৰিষদৰ মুখ্য আহ্বায়ক চিত্ৰৰঞ্জন বসুমতাৰীয়ে দুলিয়াজানত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সানশাইন হোটেলত সংঘটিত হৈছে অগ্নিকাণ্ড হোটেলখনৰ পৰা সম্পহৰিত হৈছে জুই কাখতে থকা আন 10টা ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত 28 ডিসেম্বৰৰ পৰা হ'ব বিধানসভাৰ শীতকালীন অধিবেশন অহা 28 ডিসেম্বৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব অসম বিধানসভাৰ শীতকালীন অধিবেশন 28 ডিসেম্বৰ 29 আৰু 30 ডিসেম্বৰ তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব লগা এই শীতকালীন অধিবেশনত কেইবাখনো নতুন বিধেয়ক উত্থাপনৰ লগতে দাবী মঞ্জুৰি প্ৰস্তাৱ উত্থাপন হ'ব মঙ্গলদৈ আনন্দনগৰত ৰহস্যজনক অগ্নিসংযোগৰ ঘটনা এটা সপ্তাহত চাৰি ঘৰত নিশা অগ্নিসংযোগ কৰে দুৰ্বৃত্তই শুকুৰবাৰে পুৱতি নিশা অগ্নিসংযোগ কৰে আনন্দনগৰ নিবাসী লাভেশ্বৰ নাথ নামৰ এগৰাকী ব্যক্তিৰ গোহালি আৰু খেতিপথাৰত প্ৰায় 5 বিঘা মাটিৰ খেতি ধান পুৰি ছাই হোৱাৰ লগতে গোহালিত জুই দিয়াৰ পৰা কথম্পি ৰক্ষা পৰে পৰিয়ালটি কেন্দ্ৰীয় চৰকাৰ আৰু দিল্লীৰ প্ৰতিবাদৰ কৃষকসকলৰ মাজত তৃতীয়খন বৈঠকৰ পূৰ্বে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে কৃষকসকলক দাবীৰ প্ৰতি সমৰ্থন জনাবলৈ দেশবাসীক আহ্বান জনাইছে প্ৰধানমন্ত্ৰী মোদীক সমালোচনা কৰি ৰাহুলে কয় যে যি কৃষকে দেশক খাদ্য খুৱায় তেওঁলোকক সমৰ্থন কৰাটো দেশবাসীৰ দায়িত্ব দেশত অভূতপূৰ্ব কৃষক বিদ্ৰোহলৈ এবাৰ সমৰ্থন জনাইছে 37গৰাকী ব্ৰিটিছ সাংসদে কেইবাগৰাকীও ভাৰতীয় মূলৰ ব্ৰিটিছ সাংসদকে ধৰি এইসকল সাংসদে কৃষক বিদ্ৰোহৰ এই বিষয় সন্দৰ্ভত ব্ৰিটিছ বৈদেশিক সচিব ডমিনিক ৰাবলৈ পত্ৰ প্ৰেৰণ কৰিছে সাংসদগৰাকীয়ে কৃষক বিদ্ৰোহৰ এই বিষয়টো তাৎক্ষণিকভাৱে আলোচনা কৰাৰ বাবে সচিবগৰাকীলৈ পত্ৰযোগে আহ্বান জনাইছে দেশৰ অন্যতম সৰ্ববৃহৎ নগৰ নিগম তেলেংগানাৰ গ্ৰেটাৰ হায়দৰাবাদৰ নগৰ নিগমৰ নিৰ্বাচনত বিজেপিয়ে চমকপ্ৰদ ফলাফল দেখুৱাবলৈ সক্ষম হৈছে শুকুৰবাৰে ঘোষিত এই ফলাফল অনুসৰি তেলেংগানাৰ শাসনাধিষ্ঠ টি আৰ এছক প্ৰবল প্ৰত্যাহ্বান জনাই 48টা ৱাৰ্ডত বিজয় সাব্যস্ত কৰিছে বিজেপিয়ে টি আৰ এছে একক সৰ্ববৃহৎ দল হিচাপে 55খন আসনত আসন লাভ কৰিছে যদিও পূৰ্বৰ তুলনাত বৃহৎ ক্ষতিৰ সন্মুখীন হৈছে আছাদুদ্দিন অবেছিৰ এম আই এম এ 44টা ৱাৰ্ডত বিজয় সাব্যস্ত কৰে আৰু ইয়াৰ সৈতে ছুপাৰফাষ্ট 30ৰ পৰা মই অংকিতা বিদায় লৈছোঁ নমস্কাৰ বিটিআর বাখির বাবে প্রমোদ বড়োর নবম টু গ্যারেন্টি নিশ্চিত আর্থিক সহারী আত্মসহায়ক গোটর গৰাকী মহিলা আৰু পুৰুষ উভয়ৰে আত্মসহায়ক গোটে 75,000 কে টকা পাব এককালীন সাহায্য রূপে মৰমৰ বিটিআর বাখি এয়া প্রমোদ বড়োর গ্যারেন্টি ট্রেক্টরের সিনত ভোট দি UPPLক জয়যুক্ত কৰক